এজাক বৰষুণত আকৌ সাগৰ হল মহানগৰ। পূৰ্বতকৈ আজিৰ দিনটোত এক ভয়াবহ দৃশ্য দেখিবলৈ পোৱা গৈছে। পূৰ্বতেও গুৱাহাটী ক্লাবত পানী হয়, কিন্তু এই মুহূৰ্তত বা আজিৰ দিনটোত এই নেৰানেপেৰা বৰষুণজাকৰ পিছৰ যি পৰিৱেশ, সেই পৰিৱেশ আমি দেখুৱাইছো। চাৰিওফালে কেৱল সাগৰ সদৃশ পৰিৱেশ, কেৱল সাগৰ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। চাৰিচকীয়া বাহনসমূহৰ ভিতৰত পানী সোমাই যোৱাৰ ফলত বিকল হৈ পৰিছে। দুচকীয়া যিসমূহ বাহন আছে, সেই দুচকীয়া বাহনসমূহ আধালৈকে বুৰ গৈছে। স্মাৰ্ট চিটি গুৱাহাটীৰ বিলৈ ভয়ংকৰ কৃত্ৰিম বানৰ গ্ৰাসত মহানগৰীৰ পূব, পশ্চিম, উত্তৰ, দক্ষিণ আজিলৈ ইমান 25 বছৰ হৈছে, কিন্তু ইমান পানী হোৱা নাই, অলপ পথাৰতে গুচি যায়। কিন্তু এবাৰ পুৰা ফ্লাড হৈ কিনে পুৰা ভৰ্তি হৈ গ'ল। একজাক বৰষুণ দিলে অহা যোৱা বন্ধ, ৰং চাইডে মাৰিব লাগে, গাড়ীবিলাকত দিগদাৰ হয়, অহা যোৱা দিগদাৰ হয়, সমস্যাটো দীৰ্ঘদিনীয়া বাঢ়ি আছে। বিদ্যালয়, মহাবিদ্যালয়, অফিচ, কাছাৰী ছুটি হোৱাৰ সময়তেই প্ৰায় আধা ঘণ্টামান মুষলধাৰ বৰষুণ আহিছিল। ঠিক সেই সময়তেই গুৱাহাটী মহানগৰী ধুৱাই নিয়াই নহয়, বুৰাই নিলে বৰষুণ জাকে। ফলত ব্যাপক যানজঁট আৰু পানীৰ মাজত আহুকালৰ সন্মুখীন হ'ল বহু লোক। ভয়াবহ আচলতে যানজঁটৰ সৃষ্টি হোৱা সম্ভাৱনা বৰ্তমান সময়ত প্ৰকট হোৱা দেখিবলৈ পোৱা গৈছে। আৰু মই পূৰ্বতে দেখাই আছিলোঁ হেঙেৰাবাৰী পথৰ দৃশ্য, আৰু বৰ্তমান সময়তো আমি অনুমান কৰিছোঁ বা অনুভৱ কৰিছোঁ যে বৰ্তমান সময়ত পানী বৰ্তমান সময়ত কিন্তু বৃদ্ধি পাই গৈয়ে আছে। সদায় প্লাবিত হোৱা জু ৰোড, জি এছ ৰোড, অনিল নগৰ, নবীন নগৰ আদি অঞ্চলসমূহৰ কথা ক'বই নালাগে। আন বহু ন ন অঞ্চল কৃত্ৰিম বানত প্লাবিত হোৱাত বহু সময় ধৰি স্থবিৰ হৈ ৰ'ল গুৱাহাটী। গীতানগৰ জুৰুত সংযোগী যিটো পথ, আৰু মই পথৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰিছে, এজাক বৰষুণতে এনেদৰে পানীৰে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। গুৱাহাটী মহানগৰীৰ যেন এই যি মহানগৰীৰ অনুভৱ, সেই যেন গাম্ভীৰ্য একেটা এজাক বৰষুণতে যেন হেৰাই গৈছে বা এজাক বৰষুণতে যেন উটি গৈছে যেন দেখিবলৈ পাইছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।